খ্ৰীষ্টীয় চতুৰ্থ শতিকাৰ মাজভাগৰ পৰা সপ্তম শতিকাৰ অসমত বৰ্মন বংশৰ শাসকসকলে ৰাজত্ব কৰিছিল কামৰূপত বৰ্মন বংশৰ শাসন প্ৰতিষ্ঠাৰ সময়ৰ পৰাই প্ৰাচীন অসম তথা কামৰূপ ৰাজ্যৰ ৰাজনৈতিক ইতিহাস আৰম্ভ হোৱা বুলি ধৰা হয় সেই সময়ৰ ইতিহাসৰ বিষয়ে হিউনচাঙৰ চি ইউ কি মানৱহত্তৰ হৰ্ষচৰিত এলাহাবাদ প্ৰশস্তি আদিৰ তথ্যসমূহ পোৱা যায় আনুমানিক তিনিশ পঞ্চাশ খ্ৰীষ্টাব্দত পুষ্্যবৰ্মানে কামৰূপত বৰ্মন ৰাজবংশৰ প্ৰতিষ্ঠা কৰি কামৰূপত প্ৰথমটো শক্তিশালী ৰাজবংশৰ ভেটি স্থাপন কৰিছিল তেওঁ আছিল কামৰূপৰ প্ৰথমজন শাসকজীয়ে মহাৰাজা ধীৰাজ উপাধি গ্ৰহণ কৰিছিল তেওঁৰ পত্নী আছিল দত্ত দেৱী পুষ্যবৰ্মনৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ সমুদ্ৰবৰ্মন কামৰূপৰ ৰজা হয় পিতৃৰ দৰে তেওঁ এজন স্বাধীন ৰজা আছিল সমুদ্ৰবৰ্মনে পঞ্চম সমুদ্ৰ উপাধি লাভ কৰিছিল তেওঁৰ ৰাজত্ব কালত মৎস্যনায় অৰ্থাৎ অৰাজকতা হ'বলৈ নিদি ৰাজ্যত শান্তি শৃংখলা বৰ্তাই ৰাখিছিল বুলি উল্লেখ আছে সমুদ্ৰবৰ্মনৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ বলবৰ্মন কামৰূপৰ ৰজা হয় তেওঁ এজন হজ গুণৰ অধিকাৰী ব্যক্তি আছিল আৰু তেওঁ মহাৰাজাধীৰাজ উপাধি গ্ৰহণ কৰিছিল কলহনৰ ৰাজদৰংগিনীত উল্লেখ আছে কাশ্মীৰৰ ৰজা মেঘ পাহনে বলবৰ্মনৰ কন্যা অমৃতপ্ৰভাক বিবাহ কৰাইছিল অমৃতপ্ৰভাই কাশ্মীৰত অমৃত ভৱন নামেৰে বৌদ্ধ ভিক্ষুসকলৰ বাবে এক ভৱন নিৰ্মাণ কৰিছিল পিতৃ বলবৰ্মনৰ ধৰ্মগুৰু স্তনপাৰ নামত এক বৌদ্ধ মন্দিৰ নিৰ্মাণ কৰিছিল ধন্যবাদ